হাই সকলোকে মোৰ ফালৰ পৰা সুপ্ৰভাত আশা কৰোঁ সকলোৱে চাগে ভালেই এয়া কাপোৰ চিলাবলৈ লৈছোঁ মেচিনটো ঢাকি থোৱা থাকে এইখনে উলিয়াই লৈছোঁ এয়া চাফা কৰি লৈছোঁ সেয়া দেখিছেনে মেকুৰীজনী তাই মানে মোৰ মেচিনটোৰ ওপৰতে শুই থাকিব তাতহে ৰ'দ পায় এয়া ফলছটো কাটি লৈছোঁ জোখ কৰি কাটি ল'ব লাগে নহ'বা মানে পিছত প্ৰব্লেম হৈ যায় সৰু হৈ যাব নহ'বা দীঘল হৈ যাব সেইটো কাৰণে এই জোখ কৰি লৈ কাটি লৈছোঁ কাটি লৈ পেলাই তাৰপিছত আকৌ ইস্ত্ৰি কৰিব লাগিব বহুত কাম থাকে এয়া কাটি লৈছোঁ এতিয়া আকৌ এই কাপোৰ ইস্ত্ৰি দি লৈছোঁ ব্লাউজৰ পিচটো ইস্ত্ৰি দিব লাগিব আকৌ আপোনাৰ কাপোৰটো ইস্ত্ৰি দিব লাগিব এয়া ব্লাউজ জোখ লৈ কাটিবলৈ আৰম্ভ কৰিছোঁ এয়া জোখ লৈ আছোঁ এইটো পিঠিখনৰ জোখটো লৈছোঁ পিঠিখনৰ কাটটো কিমান দিব লাগে সেইটোৱে জোখ লৈ আছোঁ মই বাৰু সেয়া মা আকৌ এয়া মাছ ভাজি আছে কাৱৈ মাছ সেয়া আনিছিলে ওচৰৰ মানুহ এজনে সেই তাকে কিনিছে এফালে চাহ বহাইছে এফালে মাছ সেয়া মোৰ ব্লাউজটো কাটিছোঁ আৰু জোখ মাখ লৈ হ'ল এতিয়া আকৌ কাটিছোঁ সেইটো কাপোৰটো কাটিছোঁ দেই ফলছৰ কাপোৰটো তাৰপিছত চাহ খাব মন গ'ল আকৌ একাপ চাহ খাই লৈছোঁ এইখিনি সময় মানে চাহ একাপ খাওঁৱেই আৰু এয়া কাটি কৰি এতিয়া এই আগৰ ব্লাউজ এটা আছিল কাটি থোৱা আগতে সেইটোহে চিলাবলৈ লৈছোঁ সেইটো আকৌ কাটি থ'লোঁ এয়া চিলাই আছোঁ হৈছেগৈ আৰু অলপ বাকী আছে চিলাই এই পিঠিটো চিলাই আছোঁ ফলছ লগোৱা এইখিনি আপোনালোকে জনাবচোন দেই কমেণ্টত কেনেকুৱা হৈছে চিলাব পাৰিছোঁনে নাই সেয়া সম্পূৰ্ণ হৈ গ'ল চিলাই ব্লাউজটো ভাল লাগিছেনে আপোনালোকে কমেণ্টত জনাব লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব এটা কৰি দিব